ফূৰ্তি এইটো আমাৰ এটাই কথা যে বহুত প্ৰচেষ্টাৰ পিছতেই আজি আমাৰ দাবীটো যেন স্বীকাৰ কৰিছে অসম চৰকাৰে আৰু সেইবাবে আমি অসম চৰকাৰ লগতে আমাৰ স্থানীয় বিধায়ক শ্ৰীযুত ফণীভূষণ চৌধুৰী ডাঙৰীয়াক আমি অশেষভাৱে আমি ধন্যবাদ জনাইছোঁ যে আমাৰ ছাত্ৰৰ ফালৰ পৰা আমাৰ যোনটো দাবী আছিলে ছাত্ৰ ছাত্ৰীৰ ফালৰ যোনটো দাবী আছিলে সেই দাবীটো আজি যেন অসম চৰকাৰে আজি আমাৰ স্বীকাৰ কৰিছে আৰু লগতে মাজতে আপোনালোকে গম পাইছে যে আমাৰ কলেজখন কনষ্টিটুৱেণ্ট কলেজ হিচাপে দিব বুলি কৈছিলে তো সেইটো আমি বিৰোধিতা কৰি পিনে আমি CM ছাৰক আমি আকৌ এখন দৰখাস্ত দিছোঁ মেমৰেণ্ডাম দিছোঁ আৰু তাৰপিছত অসম চৰকাৰ বা মুখ্যমন্ত্ৰীকে মই কওঁ যে আমাৰ দাবীটো যেন ভালভাৱে একদম সুন্দৰভাৱে অসম চৰকাৰে মানি লৈছে আমি মুখ্যমন্ত্ৰী মহোদয়ক বা আমাৰ শিক্ষামন্ত্ৰী মহোদয়ক আৰু আমাৰ স্থানীয় বিধায়ক শ্ৰীযুত ফণীভূষণ চৌধুৰী ডাঙৰীয়াক আমি অশেষভাৱে আমি ধন্যবাদ জনাইছোঁ কাৰণ আমাৰ বিধায়ক মহোদয় আমাক বহুতখিনি বস্তুৰে আমাক গাইড কৰি লৈ গৈছে আৰু তেখেতৰ যথেষ্ট প্ৰচেষ্টাৰ পিছতেই আজি এই ফলাফল আমি পাইছোঁ যে আমাৰ আমাৰ বঙাইগাঁও মহাবিদ্যালয়খন বঙাইগাঁও বিশ্ববিদ্যালয়লৈ ৰূপান্তৰিত হৈছে আৰু সেইটো কাৰণে সমূহ বঙাইগাঁওবাসী ৰাইজকে আৰু লগতে বঙাইগাঁও মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰে এই প্ৰচেষ্টাৰ বাবে মই সকলোকে মই ধন্যবাদ জনাইছোঁ। সঁচাকৈ আজি আমি উৎফুল্লিত হৈছোঁ প্ৰাক্তন ছাত্ৰ হিচাপে আমাৰ বঙাইগাঁওবাসীৰ বাবে সঁচাকৈ আজি গৌৰৱৰ দিন আনন্দৰ দিন সেইকাৰণে আমি আনন্দ উদযাপন কৰিছোঁ প্ৰাক্তন ছাত্ৰ হিচাপে আমি ৰৈ থাকিব পৰা নাই কাৰণ কি আমাৰ বঙাইগাঁৱৰ এটা বহুদিনীয়া এটা দাবী আছিলে অসম চৰকাৰে এই দাবীটো আজি আমাৰ ফুলফিল কৰিলে ইতিমধ্যে বিধানসভাত আপোনালোকৰ জৰিয়তে আমি গম পাইছোঁ বিধানসভাত ইতিমধ্যে বিলখন পাছ কৰিলে তো আমি নথৈ আনন্দিত হৈছোঁ আৰু লগতে এই চেগতে বিশেষভাৱে ধন্যবাদ দিব বিচাৰিছোঁ বঙাইগাঁও বিধানসভা সমষ্টিৰ সন্মানীয় বিধায়ক ফণীভূষণ চৌধুৰী চাহাব ডাঙৰীয়া আৰু লগতে বিভিন্ন দল সংগঠনৰ বিভিন্ন ধৰণৰ আমাৰ প্ৰতিবাদ হৈছিলে বহুত দাবী আছিলে আৰু অসম চৰকাৰক মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক বিশেষভাৱে ধন্যবাদ জনাইছোঁ শিক্ষামন্ত্ৰী ডাঙৰীয়াক বিশেষভাৱে ধন্যবাদ জনাইছোঁ আৰু এই আন্দোলনটোত বঙাইগাঁও ছাত্ৰ একতা সভাই যেনেদৰে লাগিছিলে অশেষ কষ্ট কৰি আজি এইখন আমি এটা গ্ৰেণ্ড ছাকচেছ বুলি আমি ক'ব পাৰিছোঁ কেইদিনমান আগতে আমাৰ মেডিকেল কলেজৰ কাম ইতিমধ্যে আমাৰ দুখন প্ৰয়োজনীয় মেডিকেল কলেজ আৰু ইউনিভাৰ্চিটি আমি বহুত দিনৰ পৰা আমি দাবী কৰি আহিছিলোঁ এজন প্ৰাক্তন ছাত্ৰ হিচাপে বঙাইগাঁও মহাবিদ্যালয় আমি গৌৰৱ অনুভৱ কৰিছোঁ আজিৰ দিনটোত আৰু বঙাইগাঁওবাসীক মোৰ তৰফৰ পৰা ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। প্ৰথম কথাটো হ'ল আজি বঙাইগাঁৱৰ সমূহ ছাত্ৰ ছাত্ৰীৰ জয় আজি বঙাইগাঁৱৰ কলেজৰ ছাত্ৰ ছাত্ৰীৰ জয় বঙাইগাঁও ৰাইজৰ ছাত্ৰ ছাত্ৰীৰ জয় এইকাৰণে আজি আমি বহুত গৌৰৱ অনুভৱ কৰিছোঁ কেইদিনমান আগতে আমি শুনিছিলোঁ বঙাইগাঁও কলেজখন ইউনিভাৰ্চিটিৰ পৰা অলপ আঁতৰি গ'ল তেতিয়া আমাৰ কলেজৰ আমি মেমৰেণ্ডাম দিলোঁ তেতিয়া আমাৰ কলেজৰ ইউনিয়ন বডিয়ে যিটো কাম কৰিলে CM ছাৰৰ লগত লগ ধৰি কিনে আজি আমি খুবেই গৰ্ববোধ কৰি আছোঁ যে বঙাইগাঁও কলেজখন ইউনিভাৰ্চিটিলৈ গ্ৰাণ্ট হৈ আছে আৰু এইটো মাথো সুখৰ খবৰ লগতে আমি বঙাইগাঁৱৰ ফণীভূষণ চৌধুৰী বিধায়ক ডাঙৰীয়াক থেংক ইউ জনাই আছোঁ তেওঁৰ আমাক যিদৰে হেল্প কৰিছে তাৰ ফলশ্ৰুতিস্বৰূপ আজি আমি বঙাইগাঁওখন ইউনিভাৰ্চিটিলৈ ৰূপান্তৰ কৰিলোঁ ধন্যবাদ। Bongaigaon University!